Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Apni kya gaat pagli usse? Mohay apna door hai, dekha theke bhi hai kuchu? Uzi sa parmi? Mohay tak saaya su? Kuno baar inna zuplo thakute? Teri mano, kotha to guza nae? Ki guza nae? To hai bilak ki koi aso? Tende ki mohay aasan kotha to kaun nae ki? Oko. গাঁকের তো নষ্ট হয়ে গেলে প্রহ্লাদে পয়সা দিব না ভূতে পয়সা দিব না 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 এই তো কথা মা শুধিব লাগিব ভূতে পয়সা মুখ দিব কি নদিব ওই একলা একলা কি বকি আইছ মোর গাঁকের তো নষ্ট হয়ে গেলে ভূতে পয়সা দিব কি নিদিব ভূতে টাকা দিব এই যে মশাই এ ভূতটা কার নাম হেলা ভূত চিনি না বা তোর পরে দুধ লয় নাকি কেরম খেলে হেই এটা পাগলা হয়েছে এই তুমি এইবার ইলা ককাই আপনি তো খেলি আছে কিন্তু মোর মূর তো ঘুরাই আছে কি চিন্তা কৰি থাকো এই এক গেম মাৰি যাবি না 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 ই খেলটোৱে মোক একদম বৰবাদ কৰি দিছে কি কৰি খবৰদাৰ খেলৰ কথা তেনেকৈ নকবি এই কেৰম খেলিলে মানুহৰ মগজু কচৰত হয় আৰু ইয়াত কোনো ৰিস্ক ল'বলগীয়া নাই নহয় জানা না ফুটবল ক্ৰিকেট এইবিলাক খেলিলে মানুহৰ হাত ভৰি ভঙাৰ চান্স থাকে ইয়াততো তেনেকুৱা একো নাই আহি যা এক গেম মাৰি যা না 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 আপুনি কহিছে আৰু ভূত ককাই কহিছে মই কেৰেণ্টো খেলিছো কিন্তু মোৰ গাঁৱৰ তো দেৰি হয় ফতি গ'ল এতিয়া ভূত ককায়ে পঞ্চায়তো দিম কি নদিব তই এতিয়া ভূতৰ সৈতে পইচাৰ কাৰণে কাজিয়া ক'বলৈ আহিছো এনেকৈ কেনেকৈ হ'ব মোৰ গাঁৱৰ তো ফাল্টি নাই এতিয়া পঞ্চায়তো দিমতো লাগিব ঠিক আছে তই ভূতক খোজ মোক কিয় কৈছ আপুনি তো মোক জোৰ কৰিছে ন তই গাখীৰ ইঞ্চুৰেঞ্চ কৈছ ভূতে তোক পইচা দিবলৈ হ'লে তোকতো গাখীৰ ইঞ্চুৰেঞ্চ বিচাৰিব নহয় ইলা এতিয়া মই গাখীৰ ইঞ্চুৰেঞ্চ কৰিব লাগিব অ মোৰ গাঁৱত পানী চয় ন মোৰ কোনো ভেদাল চয় ন এই ৰকম কথা কৈলে কে ৰকম হ'ব মোৰ কিন্তু পাগলা খং উঠি গ'লে কেছ দি দিম মই কি কলি চালা কুকুৰ হা তই মোক কেছ দিয়াৰ ভয় নকোৱা হা তোক আজি মই ভূত লগাই দি বাঢ়ি থম মা কথনি চিনি পোৱা নাই ভূত লগাম আজি মই হা বডি হে বডি আরে দুয়ার খুলছে না কেন বডি এ তো গোল আরে বডি কিমান টাইম হয়ে গেল কলিং বেল বজায় আছো দুয়ার খুলছে না কেন কে দেখি পিছন দিকে দি আইছো নহয় আমি চিত্র বাহাদুর বলে ভাবিছিল আরে আমার বহুত কাজ থাকে তো দেরি হয় না ওই দিকে ঘরের কত ঝামেলা রহ এজনী সেই গোয়ালটো গোল কে চিত্র বাহাদুর সেইটো পগলা হৈছে হ্যাঁ আমিও দেখছি হের কৈছি কি ভূত নাকি সেটাই তার সব দুধ নষ্ট করে দিয়েছি মা চিত্র খাটাং পগলা হৈছে ইয়াৰ পৰা আৰু গাখীৰ লব নোৱাৰি কথাটো বেলেগকো কব লাগিব বডি এখানে কি হসায় ভূত প্রেত আছে হে তেনেকুৱা কথা নকবি দেই এনে দিনটোৰ বেছিভাগ সময় অকলে অকলে থাকিব লাগে কিন্তু সঁচা জানো আজিকালি ভূত প্ৰেত থাকে
থাকে থাকে স্যার মই মোর নি চকু দে দেখে মই কি গাঁকের তো এদে ইনসুরেন্স করিব লাগিব তেরি হলো তো চন্দ্র সূর্যক লৈ ফুটবল খেলা মানু তুই এটা ভূতর উপর কেস খেলি বলে তো মোক দিবলে আইছ স্যার কথা তো আপনি বিশ্বাস করে লব লাগিব তো মই আপনার কি মিছা কথা কম নাকি মোর গাঁকের তো ইনসুরেন্স করিব রো বাসুন তুমি যদি নিজ চকুরে ভূতক দেখি চাই তেতিয়া ভূতক নকলা কিয় তোমার গাখির নষ্ট করার কথা ইলা মই কহিছো তো আর ভূতে নি দিয়ে আর এটা মই কেস করি পয়সা উলিয়াই দিব লাগে আপনি তো ডাঙর রৌকিলা আছে ন এই কারণে মই কইছি বারো বারো তুই তুই তো বড় ডাঙর কেস আনিলি প্রথমতে মই ভূতর উপর রিসার্চ করে লব লাগিব এটা আমি দুটা একটা ইম্পর্টেন্ট কথা পাতি আছো তই কালে গাখির দি উভতি যাওতে মোক লগ ধরে যাবি যা স্যার মোর তো কিন্তু বেশি ইম্পর্টেন্ট কথা আছে হব যা তোমার কালে লগ পাবো বলে কইছে নহয় আপনার ঘর তো মোর গাঁকের তো লওয়া নাই বহু টেনশন হয়ে আছে মোর ঠিক আছে মই ঘরত কম বাৰু এতিয়া যোৱা বহু লোকসান করে দিছে হো ভূতর উপর মই ডাবল ক্যাচ করি এও সাকে কৰবাত লেকচাৰ মাৰি গাখির ফালিলে এতিয়া মাৰ গালি খোৱাৰ ভয়ত ভূতৰ ওপৰত কেস দিবলে আহিছে আৰু উকিল হলো তোমাৰ মই ভূতৰ উকিল কি অদ্ভুত হে বাৰু আমাৰ এই ফাৰ্মখন লাহে লাহে অলপ ডাঙৰ কৰিব লাগিব বুইছা আৰু এই সকলোবোৰৰ কাৰণে একমাত্ৰ উপযুক্ত লৰা হলা তুমি আংকেল আপুনি একো চিন্তা নকৰিব অৱশ্যে দেউতাই মোক চৰকাৰী চাকৰি নহ'লে চেণ্টাৰতে দোকান এখন দিয়াৰ কথা কৈছিল কিন্তু মোৰ দেখোন সমবায়খন লৈ এটা সপোন হৈ পৰিছে চোৱা প্ৰত্যেক মাক দেউতাকে নিজৰ ল'ৰাটোক সৰুকৈ হ'লেও এটা চৰকাৰী চাকৰি কৰাটো বিচাৰে এন জি অ' বা এইদৰে সমবায় কৰি তুমি তোমাৰ লাইফটো বৰবাদ কৰিব ওলাইছা বুলি ভাবিছে আৰু বিয়াৰ মাৰ্কেটত তোমাৰ দাম কমি যাব বুলি ভাবিছে আংকেল আপোনালোকৰ অটোবোৰ পৈতৃক সম্পত্তি আপুনি এনেকৈ ৰাজহুৱাকৈ দান কৰিছে ইচ্ছা কৰিলে আপুনি নিজৰ নামত মানুহ ৰাখিও এইখিনি কৰিব পাৰিলেহেঁতেন হেৰা কাৰ বাবে লাগে হে এইবোৰ মোক দুটাই ল'ৰা সিহঁতৰ এইবোৰৰ কথাটো বাদেই মাক দেউতাকৰ খবৰ ল'বলৈও সিহঁতৰ আহৰি নাই তোমাৰ দৰে ডেকাই ইয়াৰ জৰিয়তে নিজেও চলিব পাৰি যদি ৰাইজৰো কিবা উপকাৰ কৰিব পাৰা সেই বুলি ভাবিহে মই এইবোৰ কৰিছো মই আপোনাৰ মনটো আকৌ গধুৰিয়ে কৰিলো নাই নাই একো নাই সেইবিলাক মোৰ ডেইলি ৰুটিন বলা এতিয়া তোমাৰ এই ভূতৰ ওপৰত ৰিচাৰ্চ কৰোঁগৈ কি আপোনাৰ ল'ৰাই আপোনাৰ ঘৰত আপোনাকেই অশান্তি দিয়ে তাকে আহি মই উকিলক ক'লো তেওঁতো তাক মাতি পঠিয়াই একো চিন্তা কৰিব নালাগে বুলি কৈ নিৰ্ভয় দি পঠালে বৃদ্ধ পিতৃক নিৰ্মম অত্যাচাৰ অত্যাচাৰ পিতৃয়ে জীয়াতো ভুগিছে ভুগিয়ে আছো এতিয়া একো কৰিব নোৱাৰা হলো কিন্তু মই তাক তেজপুত্ৰ কৰিমেই এক বৃহৎ আন্দোলনে জোকাৰি যাব লাগিব কোনো পিতৃয়ে যাতে আৰু পুত্ৰৰ হাতত লাঞ্ছিত হ'ব লগা নহয় আৰু মই নাম নকওঁ এই তৃতীয় পক্ষ যি আপোনাৰ পুত্ৰক ঘৰলৈ মাতি নি গোপন বুজাবুজি কৰিছে এওঁলোকৰ বিৰুদ্ধেও ধৰ্ণা দিব লাগিব ধৰ্ণা দেশখনত বহু অনিয়ম বহু দুৰ্নীতিয়ে তেঁতুৰ গুৰিলৈকে পুতি পেলাইছে আৰু আমাৰ সৰ্বসাধাৰণবোৰ দিনক দিনে অসহায় হৈ পংগু হৈ গৈ আছো চোৱাচোন নিজৰ ঘৰখনতে মই এটা ভিক্ষাৰীৰ দৰে হৈ পৰিছো ইয়াৰ পৰা পৰিত্ৰাণৰ এটাই পথ কোনটো এইটো আহক এই অমৰাৱতীত বহুতো অন্যায় হৈ আছে এইবোৰ আৰু মানি লোৱা নহ'ব মোৰ মানে হেৰি হ'ল দুখীয়াৰ কথা ভাবিবলৈ সুখকৰ আহৰি নাই গতিকে প্ৰতিবাদ অনশন হ'বই কি বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ ঐ এয়া ক্লাবৰ পৰিৱেশ কৰি ৰাখিছ তোক মই সদায় কৈছো নে নাই যে এইবিলাক অকণমান চাবি ৰ'ব মই এতিয়া চাওঁ কোনফালে বহুত দায়িত্ব নহয় কথা ক'বলৈ আহিছ নিজৰ ঘৰখন যেনেকুৱা এই ৰাজহুৱা অনুষ্ঠানবিলাককো তেনেকুৱা বুলি নভবাৰ কাৰণেই আমাৰ মানুহবোৰে য'তে ত'তে এনেকৈ লেতেৰা কৰিব পাৰে নহয় মই বুজোঁ কাৰণেহে কৰি আছো এতিয়া হ'ব আহ ভিতৰলৈ ভিতৰখন চাফা কৰিব লাগে অৱস্থা নাই একেবাৰে বহক আপোনাৰ সৈতে মই আছো
কোনো অত্যাচারী মধ্যভোগী সহ্য করা নহব। আমি প্রতিবাদ করিম, অনশন করিম। মই ভাত মুড়ি খাই আইলো নহয়। একো নহয়, অনশন এই মুহূর্তৰ পৰাহে আৰম্ভ হব। সুগারটো আছে নহয়। আপুনি একো চিন্তা নকৰিব, আপোনাৰ সৈতে মই আছো। টিভিত দেখো একেলগে ঢেৰ মানুহে অনশন করলেও কোনেও গুরুত্ব নিদিয়ে। এতিয়া আমি দুটাই করলে কোনোবাই গুরুত্ব দিব জানো? বিশ্বাস মোর উপর বিশ্বাস রাখক, এদিন আমার পাছত বহুত মানুষ হব। আমি আগে আগে প্রতিবাদী কণ্ঠে চিঁড়ি যাম, পিছে পিছে জনতার সুদ বব। হেরা যদি মো সাঙিত নিবলগীয় অবস্থা হয়, দেশের কারণে কত শহীদে প্রাণ ত্যাগ করলে, কিয় কিহর বলত বলিয়ান হয়ে আত্মবলিদান দিলে। হেরা তাতকৈ মই মোর লটোর আগতে অনশন করা হলে ভাল আছিল বুঝা। অন্তত সি মোর সুগার আছে বলে জানে। এই সংকীর্ণতা চিন্তাধারার বৈপ্লবিক পরিবর্তন আনিব লাগিব। কেবল নিজের কথা তো কিয় ভাবিছে, সমগ্র বুড়া মানুষখিনির কথা ভাবক। বহক। বহক, বহি থাকক ধুনিয়াকে। জানো ভালো লাগে হয়েছে না কালোলৈকে হয়েছে? ও কিয় নহয়? জাবৰ কি জাবৰ? সমাজৰ যি শোষিত শ্রেণী সেয়া কি তহঁতৰ কাৰণে জাবৰ? নহয়, মই যি পেলাব আহিছো চেফা কৰি সেয়া জাবৰ। বৰদেউতা আপুনি নহয় মানে প্ৰতিবাদ হব, অন্যায়ৰ বিৰুদ্ধে ইয়াত আমৰণ অনশন হব। ইয়াত কি হল? কি হৈছে ইয়াত? এই অমরাবতীত বহুত অন্যায় হয়ে আছে, এইবুর আর মানি লওয়া নহব। মানে হেৰি হল, দুখিয়ার কথা ভাবিবলৈ সুখকর আহরি নাই, গতি প্রতিবাদ অনশন হবই। কি মই এনেকৈ আহিব লগা হোৱাত বৰ লাজ পাইছো। তার কারণে জানো দুখী মই? তার মানে সেয়াও মোরেই দুখ। নহয়ও, দেউতাই যে এনেকৈ মোৰ ওপৰত কেছ কৰিবলৈ আহিব মই সপোনতো ভবা নাছিলো। মই কি লাজ পোৱা নাই? মোক যি টি প্রশ্ন সুধি থাকিলে মই কিন্তু তাতে হাও হাওকৈ কান্দি দিম। নিজকে অলপ কন্ট্রোল করা। কিন্তু দেউতাই যে ৰাতিপুৱাৰ পৰা ঘৰত নাই, আমাক ঘৰত নেদেখিলে আকৌ হুলস্থুল লগাব। দেউতা চাগে চেণ্টাৰলৈ ওলাই আহিছে, আৰু আমাৰ বেছি দেৰি নহয় নহয়। সিদিনা মই সকলো কথা বাইদেউৰ আগত কৈছোৱেই নহয়। ছাৰলৈ ফোন এটা কৰি লওকচোন, তেওঁ বা ঘৰত আছেনে নাই। থাকিব, নিজেই মাতিছে, তথাপি ফোন এটা কৰো ৰবা। হেল্ল' অ কোৱা, অ আহিছা নেকি? দুইজন আহিছা? আহা আহা আহা, মই এতিয়া ক্লাবলৈকে গৈ আছোঁ, তোমালোক তালৈকে আহা। হা অ আহা বোলা। তেনেকে পন্দুয়া কৈছা দাগ মাৰিবলৈ কিবা হল? এই দুটা বস্তু যোৱাবাৰ অনা বস্তুৰ লগতে থাকিব লাগে। কি অগৰু আৰু জাইফল? বস্তুবোৰ ভালকে থৈ দিবলৈ কোৱা নাছিলো জানো? উফ, সেইকেইটাৰ বৰদাম নহয় দিয়ক। অগৰু অকণমান আছিল এবছৰমানৰ আগৰে, এতিয়া শুকাই গল চাগে। সেইকাৰণে সাফৰটো ভালকে মাৰি থব লাগে, পইচা মোৰ গছত লাগে। ভগৱানেহে দিছে এইবোৰ, তেওঁৰ হৈয়ে পূজা ভাগ পাতিব ওলাইছো। তাতেই এবাৰ মোৰ এটা বৰ ডাঙৰ মনোকামনা। কি অ পঢ়ি আছা এতিয়া? এই সব শেষ করব, মই কিন্তু কলো। হেরা হল কিনো? আপনার দোকানত চেনি বস্তার পড়া আতরকি থাকতেই যাব। ইফালে যে ঘরের মিঠাইত পড়ার লানি লাগিছে খবরেই নাই। ও মাই গড, কিবা আপনার নিচিনা এমবিবিএস ডিগ্রিধারী নেকি?
আৰু মইতো ঔষধ আপোনাৰ পৰাহে বিচাৰিছো। ডাক্তৰ ফুকন, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। তাৰমানে এজন বৃদ্ধ পিতৃক তেওঁৰ পুত্ৰই অত্যাচাৰ কৰিছে, তাৰ বিৰুদ্ধে এই প্ৰতিবাদ। দোষীক ইয়াত ৰক্ষণাবেক্ষণ দিয়া হৈছে। বজ্ৰদা, দোষীক ৰক্ষণাবেক্ষণ দিছে কোনে আৰু এই প্ৰতিবাদটো আপোনালোকে কাৰ বিৰুদ্ধে কৰিছে? যি ৰক্ষণাবেক্ষণ দিছে তেওঁ নিজে উপলব্ধি কৰিছে নহয়। এক মিনিট, আপুনি কি বিচাৰে? মই ছাৰ ন্যায় বিচাৰোঁ, মই তাক তেজপুত্ৰ কৰিমেই। ঠিক আছে, সকলোতো আৰু যুক্তিৰেহে সমাধান কৰিব লাগিব। আপুনি এজন বয়োবৃদ্ধ লোক, তাতে সমাজৰ সন্মানীয় বায়ন, আপোনাৰ প্ৰতি ব্ৰজৰ দৰে আমাৰো দায়িত্ব আছে। মই কথা দিছোঁ, ময়ো প্ৰয়োজন হ'লে অন্বেষণ কৰিম, কিন্তু তাৰ আগতে দোষীক সোধা পোছা কৰিব লাগিব। ব্ৰজ আছে, ভালেই হ'ল। অঁ, মাতক তেনেহ'লে। মাতিছোঁ, তেওঁ পাবহি এতিয়া। মই কেইটামান ঔষধ লিখি দিছোঁ, আপুনি এইকেইটা খালেই ভাল পাব। ঠিক আছে, মোৰ কিন্তু টোপনিটো একেবাৰেই কমি গৈছে, সেইকাৰণেহে মই আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনাৰ ভোক নালাগে, টোপনি নধৰে, এইকেইটা কথা দেখোন আপুনি মোক ক'লেই। আমাৰ ভাড়াঘৰৰ মালিকনী বাইদেউ দেখোন আপোনাক কিবা কিবি ঔষধ দিছে। অ' মাই গড, তেওঁ কিবা আপোনাৰ নিচিনা MBBS ডিগ্ৰীধাৰী নেকি? আৰু মইতো ঔষধ আপোনাৰ পৰাহে বিচাৰিছোঁ। ডাক্তৰ ফুকন, আপোনাক অকণমান লগ পাব লাগিছিল। পেচেণ্টৰ অকণমান প্ৰাইভেচি থাকে ন? এক মিনিট, আপোনাৰ ঔষধ দিয়া হৈ গৈছে, আপুনি যাব পাৰে। নহয় নহয়, মোৰ আৰু এটা ডাঙৰ প্ৰব্লেম আছে, আপোনাক এতিয়া কমহে। বাইদেউ, আপুনি অকণমান বহক, মই মাতি পঠাম। কওক, আপোনাৰ কি প্ৰব্লেম আছে? প্ৰথম কথা, আপুনি মোক আপুনি আপুনি কৈ নাথাকিব। চাওক, পেচেণ্টক এনেকৈ সম্বোধন কৰাটো আমাৰ কৰ্তব্য, আপোনাৰ অসুখৰ কথা কওক। আজিকালি দেখোন মোৰ হস্পিটেলখন কিবা আপোন আপোন লাগে। এইটো আপুনি বেমাৰৰ বৰ্ণনা দিছেনে? অঁ, আগতেতো মোৰ তেনেকুৱা হোৱা নাছিল। চাওক, আপোনাৰ প্ৰেছক্ৰিপশ্যনখন দিয়ক। মই এজন চাইকিয়াট্ৰিকৰ ওচৰলৈ লিখি দিছোঁ, গুৱাহাটীত থাকে, দেখুৱাই ল'ব তেওঁক। আপোনালোক ডাক্তৰবোৰে ৰোগীৰ কোনো কথাই মন দি নুশুনে, ডাইৰেক্ট বেলেগলৈ ৰেফাৰ কৰি দিয়ে। এ বাহ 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 অমরাবতী বাহ।